ক ว่าอันบ่ก็ได้จีบุตรเข้าภาษาอุตรภูมิของวิถีอันนี้ต้องใช้กติบิวจดีกติบิวของอาลีบุรีกว่าเหรอถ้าพิวอขมอร์ปติกหรือกาวเอฟเฟียบปติกหรือมนุษย์หรือเอกุสิบอนตีจลายตุลกีตุลกีเอกุสิบอนตีจลายที่เหตุเอกติบิวจะปนกันเลยไอ้หมู่ต้นเมื่อกอนเอสกุรีดูโพสต์ที่จะสวยกอนเอสกุรีที่จีโรบีอาจจะวิบินน์หน้าพันโตลกุกว่าก็เสียลูกก็เตะถ่านก็กว่าเขาจะถ่านที่เหตุอาทิตย์ที่เหตุถ่านอันนี้เลยปะขอดรักที่เลยขุ่นเสียเสียมาแล้วหอยบุรีกว่าหอยเอาตาเรือเดชเรียดถ่านน่าเด็กบุรีกว่าก็เสียลูกก็เตะกว่าพิเศษจะอันนั้นจีบุหามกรีเฮหามกรีหามหัวยัดเด็กบุรีกว่าก็เสียมอยจีจอนเบวข่ายเสียเตียวเหตุก็ท่าปฏิมแล้วถ้าอาทิตย์กี่อันนี้สับน้องแกกติบิวโปเลเขียนมากติบิวโปเลเขียนมากติบิวดิขึ้นยี่ลักเองก็เนี่ยอันช่วยมีก็เตะดูดีที่ไปอันนั้นถ่านนู้นไปตามนู้นเพื่อนอีกชั้นนั่งเก็บที่อัปน่าเอ๊ะบีบินโน่ถนนจักรพายจักรันดุสชัวร์ตามกันเนี่ยกว่าอัปน่ารับบับเต็งอาจจะถูกปุ๊บอัปน่าตีดิสต์ก็ปุ๊บสิสต์ก็เอตต์นาฬิกาจระเข้ามาล็อกลูกลูกที่จะถูกกัดที่พี่หัวหน้าตอมอ๋อที่อัปน่าที่ว่ามาร์กาอุลปานาหน่อยที่อัปน่าน่าเชื่อใจนะปุ๊บดีเมื่อข้อต่อก็ไปชิชูเอข้อต่อก็เอตต์เอ๊ะปัวร์พักก็เคนุกว่าจิโอตุคอนกรีตมหันต์ধ ন ্ য ব া দ জ্ঞাপন কৰিছে ইয়া দেখিছে আপোনালোকে তুলকী তুলকী অনা হৈছে যে তুলকী কাটিবিহু অন্যতম বুলি কোৱা হয় আৰু কাটিবিহু উপলক্ষে যে প্ৰত্যেক ঘৰ মানুহৰ ঘৰ অসমীয়া প্ৰত্যেক ঘৰ মানুহৰ ঘৰ এই তুলকী ৰোৱাৰ পিছতে তাত সাকিবন্তি জ্বলায় আৰু সাকিবন্তি জ্বলোৱাৰ পিছতে কাটিবিহু উদযাপন কৰা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্ত দেখিবলৈ পোৱা যায় আৰু এই মুহূৰ্ত দেখিছে আপুনি বিভিন্ন ধৰণৰ সামগ্ৰী ইতিমধ্যে ভৰি পৰিছে মহানগৰী বজাৰ আৰু মই ক'ব বিচাৰিম যে তুলকী যি মূল্য সেই মূল্য 100 টকা পৰ্যন্ত হৈছে বা 100 টকা হৈছে আৰু ৰাজ্য বিভিন্ন প্ৰান্তৰ পৰা তেওঁলোকে এই হা সামগ্ৰী কি হমো আনিছে বা আনিছে তেওলোক যি ব্যৱহাৰ আছে তেওলোক হৈতে পুনৰ কথা পাতিম আৰু দাদা দাম কেনে কি সাকি বা অন্য অন্য সামগ্ৰী দাম কেনে কি সাতি দাম আছে দাদা বহুত দাম 30 টকা আছে 50 টকা আছে 70 টকা আছে কুৱাৰ ভাগৰ এনেকুৱা মহানগৰ বাকী ওলাই আছে নে বজাৰ কৰিবলৈ আছে আছে দাদা কাটি বিহু কেনে কি উদযাপন কৰিব ঘৰ কি কি প্ৰস্তুতি কেনে কৰিছে অকণ এপিনে চালে সুবিধা হ'ব মহানগৰী কাতি বিহু আৰু কেনেকে উদযাপন কৰিব চাৰি ফালে জুয়ে লাগিছে কিন্তু অথলে উপায়তো নাই পৰম্পৰাখিনি জয় ৰাখিব লাগিব সেই হিচাপতে আছো আৰু কি কি বজাৰ কৰিলে আপুনি এয়া ললো টেঙা ললো কুঁহিয়াৰ ললো এডাল ল'ব লাগিছিল দুটুকুৰা ললো 20 টকাই দি দাম মানে আগতে বাঢ়িছে বহুত বহুত বাপ ৰে বাপ চৰকাৰৰ উন্নতি যেনেকুৱা দামৰ উন্নতি তেনেকুৱাই গতিকে আৰু কিনো ক'ব তাৰপৰা যোৱাবাৰ বজাৰ কৰে যোৱাবাৰ কাতি বিহু বজাৰ কৰিছে আপুনি এইবাৰ কাতি বিহু বজাৰ কৰাৰ মাজত কি কেনে ধৰণৰ পাৰ্থক্য পাইছে বিশেষকৈ দামৰ সম্পূৰ্ণ পাৰ্থক্য দিন ৰাতি পাৰ্থক্য যোৱা বছৰ ধৰক যিখিনি বজাৰ কৰিছিলোঁ 200 টকাত হৈছিল এইবাৰ 50 টকাতো সেইখিনি নাপায় বহুত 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 হৈছে সেই হিচাপত কৰ্মচাৰীবিলাকৰ দৰমহা পাতি বাঢ়া নাই চৰকাৰেতো নিজৰখিনি কৰি লৈ আছে তেওঁলোকৰ সদায় স্কেল বঢ়াইছে কিবা বঢ়াইছে কিন্তু ৰাইজ মৰিছে এনেকৈ কিন্তু জীয়াইতো থাকিব লাগিব পালন কৰিবই লাগিব জীয়াই থাকিবই লাগিব উপায় নাই দিয়ক ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু দেখিছে যে তেওঁলোকে এটা কথা কৈছে যে যিসকল গ্ৰাহক আছে তেওঁলোকে কৈছে যে বস্তু সামগ্ৰীৰ দাম যোৱা পূৰ্বতে যে 50 টকা হৈছিলে এইবাৰ 200 টকা পৰ্যন্ত হৈছেগৈ আৰু এনেদৰে যিহেতু গুৱাহাটী মহানগৰ যিবোৰ সামগ্ৰী আছে সেই সামগ্ৰীৰ মূল্য বৃদ্ধি হোৱা বুলি কৈছে যোৱা বৰ্ষতকৈ